নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মেগী দি বনাব পৰা এটা বহুত ধুনীয়া ৰেচিপি। এই ৰেচিপিটো সৰু ল'ৰা ছোৱালীবিলাকে বিৰাটেই ভাল পায় খাবলৈ আৰু তেওঁলোকৰ টিফিনতো দিব পাৰে। আৰু যেতিয়া আমাৰ ল'ৰা ছোৱালীবিলাকে ভেজিটেবল খাবলৈ টান পায় ন, তেতিয়া এই ৰেচিপিটো বনাব পাৰে। তেওঁলোকে গমেই নাপাব ইয়াত কি দিয়া আছে। মেগীৰ এই ৰেচিপিটো বনাবৰ কাৰণে মই এটা সৰু চাইজৰ ফুলকবি লৈ লৈছোঁ, দুটা পিঁয়াজ লৈ লৈছোঁ, দুটা গাজৰ লৈ লৈছোঁ আৰু এটা কেপচিকাম লৈ লৈছোঁ আৰু এটা বিলাহী লৈ লৈছোঁ। এইকেইটা মই কাটি পেলাই এনেকৈ এটা মিক্সাৰ জাৰত ভৰাই ল'ম। মিক্সাৰ জাৰটোত ভৰাই পেলাই মই অকণমান সময়ৰ কাৰণে জাষ্ট মিক্সাৰ জাৰটো চলাই দিম। কিন্তু বহুত বেছি পেষ্ট বনাব নালাগে, দৰদৰাচা পিচি ল'ব লাগে। এয়া চাওক মই কেনেদৰে পিচিছোঁ। এইটো অকণমান যদি মোটা মোটা থাকিও যায় কোনো কথা নাইকিয়া। আপোনালোকে এইটো চপাৰতো চপ কৰি ল'ব পাৰে, তাতো কৰিলে ভালেই হয়। তাত খালি অলপ বেছিকৈ মানে পিচি ল'ব আৰু বহুত বেছি মোটা থাকিলে ভাল নহ'ব। এইখিনি মই এখন প্লেটত উলিয়াই ল'লোঁ। এতিয়া আনফালে মই এটা কেৰাহী গৰম কৰি লৈছোঁ। কেৰাহীটোত এয়া চাওক মেগী পেকেট এটা লৈ লৈছোঁ। সেই মেগী পেকেটটো মই খুলি ল'ম। খুলি লৈ পেলাই মেগীখিনি হাতেৰে ভাঙি দিম। একদম সৰু চাইজত যিমান সৰু কৰিব পাৰে সিমান সৰু চাইজত ভাঙি পেলাই মই এইখিনি অকণমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম। মেগীখিনি মানে মেগীটো কালাৰটো অকণমান চেঞ্জ হোৱালৈকে, আৰু মেগী মছলাটো মই থৈ দিম ছাইড কৰি। এনেদৰে এই ৰেচিপিটোত মেগী এড কৰি দিলে খাবলৈ বিৰাটেই টেষ্টি হয়। তেতিয়া ল'ৰা ছোৱালীবিলাকেও গম নাপায়, বিশেষতে সৰু ল'ৰা ছোৱালীবিলাকে ভেজিটেবলবোৰ খাবলৈ টান পায় ন, তেতিয়া তেওঁলোকে গমো নাপায়। আৰু এয়া চাওক মোৰ মেগীটো কালাৰটো অকণমান চেঞ্জ হোৱাৰ লগতে মই এতিয়া যোনখিনি পিচি থৈছিলোঁ ভেজিটেবলখিনি সেইখিনিও এড কৰি দিলোঁ। এইখিনি এড কৰি পেলাই মই 2 মিনিটমানৰ কাৰণে এইখিনিও ফ্ৰাই কৰি ল'ম। মানে ইয়াত যিখিনি পানী আছে সেই পানীখিনি ওলাই যাবলৈ দিম আৰু শুকান হৈ যাবলৈ দিম। তেনেকুৱালৈকে মই এইটো ফ্ৰাই কৰি ল'ম। আৰু এয়া চাওক মই 1 মিনিটৰ কাৰণে এইখিনি ফ্ৰাই কৰি ল'লোঁ। এতিয়া এইখিনি শুকান লাগিছে ন দেখিবলৈ, তেনেকুৱাতে মই ইয়াত এড কৰি দিছোঁ আধা চামুচ নিমখ, আধা চামুচ হালধি পাউডাৰ, আধা চামুচ লাল মিৰ্চ পাউডাৰ। এইখিনি জলকীয়া গুড়িটো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে। সৰু ল'ৰা ছোৱালীৰ কাৰণে দিছে, মই কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰিছোঁ। আৰু এইখিনি মই এতিয়া অকণমান সময়ৰ কাৰণে আৰু ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰাৰ পিছত মই ইয়াত দুটা বইল আলু দি দিছোঁ। আলুকেইটা মই কাদ্দুকছ কৰি লৈছিলোঁ। আলুখিনি এড কৰি মই এনেদৰে ভালকৈ মিলাই ল'ম গোটেই মছলাখিনিৰ লগত। ইয়াত মই এতিয়া যোনটো মেগী পেকেটটোৰ মছলাটো আছিলে নহয়, সেই মছলাটো এড কৰি দিম। এয়া চাওক এই মছলাটো দি ইয়াৰ টেষ্টটো বহুতেই বেছি টেষ্টি হয়। ইয়াত আপুনি গৰম মছলাও এড কৰিব পাৰে, কিন্তু মই এড কৰা নাই গৰম মছলা। মেগী মছলাটোতে হৈ গৈছে মোৰ। আৰু এতিয়া এইখিনি মই বাইণ্ডিং কৰিবৰ কাৰণে 2 চামুচ ময়দা এড কৰি দিছোঁ। ময়দাৰ জেগাত আপোনালোকে কৰ্ণফ্লাৰো এড কৰিব পাৰে, নহ'লে চাউলৰ পাউডাৰো এড কৰিব পাৰে। চাউলৰ পাউডাৰ মানে পিঠাগুড়ি এড কৰি দিব পাৰে। ময়দা এড কৰি মছলাখিনি মই 1 মিনিটৰ কাৰণে আৰু ফ্ৰাই কৰি ল'লোঁ। আৰু ফ্ৰাই কৰি পেলাই মই এইখিনি উলিয়াই দিলোঁ। উলিয়াই পেলাই ঠাণ্ডা হ'বলৈ দিলোঁ। আনফালে মই এটা ডাঙৰ চাইজৰ বাউল লৈ লৈছোঁ। বাউলটোত মই 4 চামুচ ময়দা লৈ লৈছোঁ। ময়দাটো এটা পাতলা চা বেটাৰ বনাই ল'ম। আৰু তাত মই 4 চামুচ ময়দাত মই আধা কাপতকৈ অকণমান বেছি পানী এড কৰি দিছোঁ। পানী এড কৰি পেলাই এটা ডাইৰেকশ্যনতে মই এইখিনি ফেটি লৈছোঁ। আৰু অকণমান চুটকি ভৰ 1 চুটকি নিমখো দি দিছোঁ। নিমখ দি লৈ পেলাই মই এইখিনি মিলাই ল'ম ভালদৰে। এয়া চাওক ইয়াৰ থিকনেছটো এনেকুৱা ধৰণৰ পাতলা চা বেটাৰ বনাই ল'ব লাগে। আৰু তেতিয়ালৈ আমাৰ মেগী মছলাটো অলপ ঠাণ্ডা হৈ গ'ল। মানে মই হাতেৰে চুব পাৰিছোঁ। ইয়াৰ পৰা ধোঁৱা ওলাই আছে, ঠাণ্ডা দিন কাৰণে পাৰিছোঁ আৰু চুব। তাৰ অকণমান মই হাতত লৈ ল'ম। লৈ পেলাই এয়া চাওক মই কেনেদৰে হাতেৰে এনেকৈ গোল কৰিছোঁ আৰু 2খন হাতে এনেকৈ মিলাই ল'ম, গোল কৰি ল'ম। গোল কৰি পেলাই এনেকৈ চেপেটা কৰি দিম হাতেলি দি দবাই পেলাই। মানে এইটো এটা টিক্কি শ্বেপত বনাই ল'ম। আৰু টিক্কি আপোনালোকে ইয়াৰ শ্বেপটো টিক্কিও দিব পাৰে, ৰোল দিব পাৰে, যিকোনো নিজৰ ইচ্ছা অনুসৰি শ্বেপ দিব পাৰে। আৰু মই ইয়াত দেখিবলৈ ধুনীয়া লগাৰ কাৰণে হাতেৰে এনেকৈ এটা ফুটাও কৰি দিছোঁ। এয়া চাওক মই আৰু এটা বনাই দেখাই দিছোঁ। তাৰ কাৰণে মই অকণমান ষ্টাফিং হাতত লৈছোঁ। 2খন হাতেৰে এনেকৈ গোল কৰিছোঁ। গোল কৰি পেলাই হাতেদি এনেকৈ দবাই পেলাই আঙুলিটো দি এটা ফুটা কৰি দিছোঁ। আৰু এয়া চাওক মোৰ টিক্কিখিনি বনাই হৈ গৈছে। এই টিক্কিখিনি আপুনি এনেকৈ ডিপ ফ্ৰাইও কৰিব পাৰে, চেল' ফ্ৰাই কৰি পেলাইও খাব পাৰে। কিন্তু মই এইটো আৰু অলপমান টেষ্টি কৰিবৰ কাৰণে মই যে মেদাৰ যোনটো বেটাৰ বনাই থৈছিলোঁ, সেই বেটাৰটোত টিক্কি এটা এনেকৈ ডিপ কৰি দিম। ডিপ কৰি লৈ পেলাই আনফালে মই এখন প্লেটত মেগী পেকেট এটা মই খুলি লৈছিলোঁ। খুলি মেগীখিনি মই এনেকৈ ভাঙি লৈছিলোঁ হাতেৰে। আৰু ভাঙি লৈ পেলাই তাত মই সেই মেগীখিনিত সেই টিক্কিটো কোটিং কৰি ল'ম। কোটিং কৰি পেলাই ফ্ৰাই কৰিম, তেতিয়া আৰু বেছি টেষ্টি হয়। এয়া চাওক এইখনত মোৰ লাইটটো অকণমান বেছি কালাৰ হৈ গ'ল। লাইটটো মানে গুচি গৈছিলে, তাৰ কাৰণে মোক ক্ষমা কৰি দিব। এইটো মানে পোহৰটো মই ভালদৰে মিলাব নোৱাৰিলোঁ। আপোনালোকে এই মেগী কোটিংটো জেগাত ভুজিয়া লৈ পেলাইও কোটিং কৰিব পাৰে, নহ'লে ব্ৰেড ক্ৰাম্ব লৈ পেলাইও কৰিব পাৰে। তেতিয়াও বিৰাটেই টেষ্টি হয়। কিন্তু মই এইটো মেগী দিয়ে বনাইছোঁ কাৰণে মই মেগীতেই কৰিছোঁ। আৰু চেম প্ৰচেছতে মই গোটেই টিক্কিকেইটা এনেদৰে কোটিং কৰি ল'ম। প্ৰথমতে মেদাৰ বেটাৰটো ডিপ কৰিম, তাৰপিছত মেগীখিনিৰ ওপৰত এনেকৈ কোটিং কৰি পেলাই উলিয়াই ল'ম।
আনফালে মই তেল গৰম কৰি ৰাখিছিলোঁ। তেলখিনি মই বহুত বেছি গৰম কৰা নাই, ল' টু মিডিয়াম ফ্লেমত মই এইখিনি অলপমান গৰম কৰিছিলোঁ, মানে বহুত বেছি ধোঁৱা ওলালৈকে গৰম হোৱা নাছিলে। অকণমান গৰম হওঁতে মই এইখিনি এড কৰিছোঁ। বহুত বেছি গৰম হ'লে কি হয় মানে লগতে ফ্ৰাই হৈ যায়, ওপৰটো কালাৰটো চেঞ্জ হৈ যায় আৰু ভিতৰৰ পৰা নিসিজে। এনেও আমাৰ বাৰু মছলাটো সিজাই আছে, কিন্তু তথাপিতো খাবলৈ ইমান টেষ্টি নহয়। তেতিয়া একদম ল' ফ্লেমত মই এইখিনি 1 পৰা 2 মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'ম। এয়া চাওক, মোৰ এইখিনি ফ্ৰাই কৰা 2 মিনিট হৈ গ'ল। 2 মিনিটত এইখিনি মোৰ হৈ গৈছে ৰেডি। মই এতিয়া এইখিনি উলিয়াই ল'ম আৰু এবাৰত কেৰাহীটোত যিমান আহে সিমানেই আপুনি এড কৰিব। প্ৰথমবাৰ কমাই এড কৰিব, কাৰণ প্ৰথমবাৰ তেলৰ জোখটো আমি গম নাপাওঁ ন, তাৰ কাৰণে। আৰু এয়া মই যিখিনি বেছি হৈ আছিলে, এক্সট্ৰা আছিলে, সেইখিনিও এড কৰি দিম। এড কৰি পেলাই চেম প্ৰচেছতে মই সেইখিনিও উলিয়াই ল'ম, ফ্ৰাই কৰি ল'ম। আৰু এয়া চাওক, মই চেম প্ৰচেছত গোটেই টিক্কিখিনি ফ্ৰাই কৰি ল'লোঁ। মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এয়া চাওক, মই এইটো এটা ভাঙি দেখাই দিছোঁ। এইটো বাহিৰৰ পৰা যিমান কুৰকুৰা লাগিছে, ভিতৰৰ পৰা সিমানেই মোলায়েম হয়। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি জৰুৰ চাব।